নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ পোখৰাণত নিৰ্মাণ কৰা অগ্নি 5 ক্ষেপণাস্ত্ৰৰ সফল পৰীক্ষণ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত ক্ষেপণাস্ত্ৰ প্ৰশিক্ষণ আৰু শক্তিশালী MIRV প্ৰযুক্তি সম্পন্ন ক্ষেপণাস্ত্ৰ সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰত শক্তি প্ৰধানমন্ত্ৰী মোদীৰ পৰীক্ষণ স্থলীত উপস্থিত আছে 30 খনৰ দেশৰ অধিক প্ৰতিনিধি ভাৰতীয় সেনা মুৰব্বী মনোজ পাণ্ডে সকলোকে আদৰণি জনালে ৰাজস্থানৰ ক্ষেপণাস্ত্ৰ পৰীক্ষণ স্থলী পোখৰাণলৈ প্ৰদৰ্শিত হ'ল T-90IM টেংক ধনুষ আৰু সাৰং গান ছিষ্টেম লগতে আকাশ ৱেপন ছিষ্টেম লজিষ্টিক ড্ৰোন এডভান্স লাইট হেলিকপ্টাৰকে ধৰি বিভিন্ন যুদ্ধ যান তথা যুদ্ধাস্ত্ৰ পোখৰাণৰ হোৱা স্থল লগতে বায়ু আৰু নৌসেনাৰ বৃহৎ পৰীক্ষণমূলক প্ৰদৰ্শনীত ভাৰতীয় নৌসেনাই প্ৰদৰ্শন কৰিলে জাহাজ প্ৰতিৰোধী ক্ষেপণাস্ত্ৰ দেশৰ নিৰ্মিত স্থল নৌসেনা আৰু বায়ুসেনাৰ যুদ্ধাস্ত্ৰ সমগ্ৰ বিশ্বকে দেখুৱালে সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰতৰ শক্তি পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ পৰা ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ ভাৰতলৈ অহা ছটা ধৰ্মৰ লোকক নাগৰিকত্ব দিয়াৰ প্ৰতিশ্ৰুতি আছিল বিজেপিৰ এই প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰি কা প্ৰৱৰ্তন কৰা হ'ল মন্তব্য কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লগতে স্পষ্ট কৰি দিয়ে এইসকল লোকে ভাৰতৰ নাগৰিকত্ব পোৱাৰ লগে লগে সকলো অধিকাৰ লাভ কৰিব সিএ বলবতৰ কাৰণৰ যোগেদি বা বলবৎ কৰাৰ যোগেদি অসমত এজনো নতুন মানুহ সোমালে পদত্যাগ কৰিব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে সিএএ সন্দৰ্ভত প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেওঁ কয় যে অহা 45টা দিনৰ ভিতৰত স্পষ্ট হ'ব আবেদনকাৰীৰ সংখ্যাগত হিচাপ আৰু আনহাতে আন্দোলনৰ সলনি প্ৰতিবাদকাৰীক আদালতৰ দ্বাৰস্থ হ'বলৈও দিলে পৰামৰ্শ মুখ্যমন্ত্ৰীয়ে দেশত কা বলবৎ হোৱাৰ পিছতে কাৰ নিয়মাৱলী প্ৰত্যাহ্বান সদৌ ছাত্ৰ সন্থাৰ কাৰ বিৰোধিতাৰে আজি উচ্চতম ন্যায়ালয়ত আবেদন দাখিল আছুৰ পুৱাই দিল্লীলৈ ৰাওনা আছু মুখ্য উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্য আছু সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা সিএএ বলবতৰ পিছতে ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী প্ৰতিবাদৰ আশংকা জনতা ভৱনত কটকটীয়া নিৰাপত্তা বিহু সমগ্ৰ গুৱাহাটীৰ চুকে কোণে নিশ্চিত নিৰাপত্তা ৰাজ্যৰ ভিন্ন প্ৰান্ততো কটকটীয়া নিৰাপত্তা যিকোনো প্ৰকাৰে প্ৰতিবাদ ৰোধৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ কা বলবতৰ পিছতে গুৱাহাটী আৰক্ষীৰ আয়ুক্ত উন্নতাকৈ ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিলে জাননী কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰ্তাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰিছে এই জাননীত সৰ্বাত্মক হৰ্তালে ক্ষয়ক্ষতি কৰিব পৰা ৰাজহুৱা ব্যক্তিগত যিকোনো সম্পত্তিৰ ক্ষয়ক্ষতি অবৈধ বুলি জাননীত উল্লেখ শিৱসাগৰ ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল একাংশ লোক বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰোধিতাৰে কৰিলে প্ৰতিবাদ শিৱসাগৰ আৱৰ্ত ভৱনত অখিল গগৈক বিচাৰি আৰক্ষী কা বিৰোধী আন্দোলনৰ প্ৰতিহত কৰিবলৈ তৎপৰ হৈ পৰিল শিৱসাগৰ জিলা আৰু আৰক্ষী প্ৰশাসন পুৱাৰে পৰা বন্ধ হৈ থকা নগৰৰ দোকান পোহাৰসমূহ খুলিবলৈ নিৰ্দেশনা দিলে জিলা আয়ুক্তই নগৰৰ চাৰিদিশ পৰিভ্ৰমণ কৰিলে জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকে এতিয়ালৈকে মুঠ 13টা কা বিৰোধী প্ৰতিবাদকাৰী 13জনক আটক কৰিছে শিৱসাগৰ আৰক্ষীয়ে ইফালে কা বিৰোধী আন্দোলনত জঁপিয়াই পৰা শিৱসাগৰ বিধায়ক অখিল গগৈ বিচাৰি শিৱসাগৰ আৱৰ্ত ভৱনত আৰক্ষী বিষয়া প্ৰশাসন হল উপস্থিত পূজাত বিধায়ক রামকৃষ্ণ ঘোষে কা সন্দৰ্ভত দিলে প্ৰতিক্ৰিয়া সিএএক লৈ আমাৰ উৎসাহিত হোৱাৰ দৰকাৰ নাই এই সন্দৰ্ভত হিন্দু বেংগলী সমাজে একো ভবা নাই ইয়াৰ পৰা একো পাবলৈ নাই গতিকে সিএএক লৈ অপপ্ৰচাৰ কৰাসকলক ৰাজনৈতিক উদ্দেশ্য আছে বুলি কৰিলে মন্তব্য শিৱসাগৰত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰা গৃহমুক্তিৰ কেইবাগৰাকীও নেতাকৰ্মীক আটক মঙলবাৰে শিৱসাগৰ ৰাজপথৰ পৰা আটক কৰিলে গৃহমুক্তিৰ কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকা কাৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ মঙলবাৰে ৰাজীৱ ভৱনত বিতৰ্কিত বিধেয়কখন আইনখন বাতিল কৰাৰ দাবীত কংগ্ৰেছে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে কংগ্ৰেছৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী দেৱব্ৰত শইকীয়া মীৰা বৰঠাকুৰৰ অংশগ্ৰহণ দেশজুৰি সিএএ বলবতৰ পিছতে ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ মঙলবাৰে 6-17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আছু উত্তাল প্ৰতিবাদ আৰক্ষীৰ বাধাৰ পিছতো নাগৰিকত্ব সংশোধনী আইনৰ প্ৰতিলিপিত দাহ কৰি আশ্ৰয় কৰিলে প্ৰতিবাদ ৰাজপথত আন্দোলনৰ সমান্তৰালকৈ আইনী যুঁজ যুঁজি যোৱাৰ হুংকাৰ আছো আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ত ছাত্ৰ সমাজৰ উত্তাল প্ৰতিবাদ কাৰ প্ৰতিলিপি দাহ কৰি মহাবিদ্যালয়খনৰ ছাত্ৰ সমাজে সাব্যস্ত কৰিলে প্ৰতিবাদ লগতে বি বৰুৱা কলেজতো শিক্ষাৰ্থীসকলে কাৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ ডিব্ৰুগড়ৰ বগীবিলত HYCPৰ উত্তাল প্ৰতিবাদ কা বাতিলৰ দাবীত 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱৰোধ কাৰ্যসূচী সংগঠনটোৰ প্ৰতিবাদ প্ৰতিবাদস্থলীত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ লাগিল হতাহতি ৰহাটো কাৰ বিৰুদ্ধে আছু যুৱ ছাত্ৰ পৰিষদ আৰু তিৱা ছাত্ৰ সংগঠনৰ উত্তাল প্ৰতিবাদ ৰহা আঞ্চলিক ছাত্ৰ সন্থা আৰু তিৱা ছাত্ৰ সন্থাই ৰহা কলেজ গেটৰ ৰাষ্ট্ৰীয় পথৰ ওপৰত আৰু যুৱ ছাত্ৰ পৰিষদে ৰহা নতুন চাৰিআলি প্ৰতিলিপিত দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ কাৰ বলবতৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক প্ৰাঞ্জল কলিতাই ৰাজ্যত পূৰ্বতকৈ অধিক তীব্ৰতৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকগৰাকীৰ ৰঙিয়াত সংবাদমেল পাতি কৰিলে মন্তব্য ৰাজ্যজুৰি কাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ অব্যাহত মঙলবাৰে নলবাৰী চহৰতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নলবাৰী চহৰ সমিতিৰ উদ্যোগত CAAৰ প্ৰতিলিপি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত সংগঠনটোৰ সদস্যসকলৰ
নাগরিকত্ব সংশোধনী আইন বলবৎ হওয়ার পিছতে রঙিয়াত আছো প্রতিবাদ নাগরিকত্ব সংশোধনী আইনের প্রতিলিপি দা সংগঠনটোর কা আইন কোনো কারণতে মানি লওয়া নহব বলে দিছে হুঙ্কার কা বলবতক লৈ পূর্বে গোচর দিয়া আছিল যদিও পুনৰ গোচর তৰিব বিৰোধী দলপতি দেৱব্রত শইকীয়া নাগরিকত্ব সংশোধনী বিধেয়কখন এখন জঘন্য সংবিধান বিৰোধী আইন বুলি মন্তব্য কৰিছে বিৰোধী দলপতি গৰাকীয়ে কা সন্দৰ্ভত গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে দিলে প্ৰতিক্ৰিয়া কা আছিলা লৈ বহুতে নেতা হল সুযোগ আৰু সুবিধা লাভৰ বাবেহে কা আন্দোলন কৰিছিল একাংশই কাৰ নাটকখনে লোকসভা নিৰ্বাচনত কোনো প্ৰভাৱ নেপেলায় বুলিও মন্তব্য প্ৰাৰ্থীগৰাকীয়ে সিএএ বলবতৰ পিছতে ৰাইজক ঐক্যবদ্ধভাৱে গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান জনোৱা নেতা চিত্তৰঞ্জন বসুমতাৰীৰ মঙলবাৰে দীৰ্ঘদিনৰ বিৰতিৰ পিছত ধেমাজি সদৰত উপস্থিত হৈ চিত্তৰঞ্জন বসুমতাৰীৰ ৰাইজক কৰিলে আহ্বান নাগৰিকত্ব সংশোধনী আইন বলবৎ হোৱাৰ পিছতে বিশ্বনাথৰ বিভিন্ন সংগঠনৰ উত্তাল প্ৰতিবাদ বিশ্বনাথ জিলা আটাই বিশ্বনাথ চাৰিআলি আৰক্ষী থানাৰ সমীপতে সাব্যস্ত কৰিলে প্ৰতিবাদ কা বাতিল নহলে ধাৰাবাহিকভাৱে আন্দোলন গঢ়ি তোলাৰ হুংকাৰ সৰুপথাৰ নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰাক লৈ তীব্ৰ প্ৰতিবাদ সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই সৰুপথাৰতে হাতে হাতে ব্লেক কাৰ্ড লৈ পুতলিকা দাহ কৰি সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ কা বলবতৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ মঙলবাৰে পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে সাব্যস্ত কৰা এই প্ৰতিবাদক সমৰ্থন কৰি বন্ধ ৰখা হল কাজিৰঙা অৰ্কিড উদ্যান আৰু যাৰ বাবে বিমুখ হৈ উভতিল দেশী বিদেশী বহু পৰ্যটক গোৱালপাৰা নাগৰিকত্ব সংশোধনী আইন দাহ কৰি প্ৰতিলিপি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে গোৱালপাৰা জিলা কংগ্ৰেছৰ এখনি কৰ্মী সভাত ভাগ লৈ নাগৰিকত্ব সংশোধনী আইন প্ৰতিলিপি দাহ কৰি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে কাকোপথাৰ ডিৰাগ চাৰিআলিত চি এ এ বলবতৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ কেন্দ্ৰই এই আইন বাতিল নকৰিলে হাতত অস্ত্ৰ তুলি লোৱাৰ হুংকাৰ দিছে সংগঠনটোৱে সিএএৰ যোগেদি একাংশই গছত গৰু তোলা কথা কৈ উচতনি যোগাইছে ৰাজপথৰ আন্দোলনে সমাজত কোনো ধৰণৰ উন্নতি নানে কা বলবৎ সন্দৰ্ভত এই মন্তব্য বিধায়ক চক্ৰধৰ গগৈৰ এঘৰ বাংলাদেশী মানুহ দেখুৱাই দিলে ৰাজহুৱা জীৱন ত্যাগ কৰিম বুলি ঘোষণা কৰিলে বিধায়কগৰাকীয়ে সিএএ বাতিলৰ দাবীতে মৰাণৰ ট্ৰাফিক পইণ্টৰ কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে বিতৰ্কিত এই আইন প্ৰতিলিপি দাহ কৰি কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে কৰিলে প্ৰতিবাদ কা বাতিল নকৰা পৰ্যন্ত তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ অব্যাহত ৰখাৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীয়ে শিৱসাগৰৰ চৰাইদেউ মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰা আৰু শিৱসাগৰত 465 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মঙলবাৰে 13 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ডিমৰ ৰায়চাই গ্ৰাম্য ষ্টেডিয়ামখন উদ্বোধন কৰে অত্যাধুনিক সা সুবিধা থাকিব এই ষ্টেডিয়ামখনত জহাগড় আৰক্ষীৰ 25 নম্বৰ বেটালিয়নৰ মুখ্য কাৰ্যালয় উদ্বোধন মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে নাজিৰা চানবচাত ৰপ্তানিমুখী গাহৰি প্ৰক্ৰিয়াকৰণ প্ৰকল্প উদ্বোধন কৰে 492 কোটি টকাৰ আন 32টা প্ৰকল্পৰ উদ্বোধন মুখ্যমন্ত্ৰীগৰাকীয়ে চৰাইদেউ 210 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মাহমৰা 10 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিছে স্পৰ্টছ কমপ্লেক্স মুকলি কৰিলে 200 কোটি টকাৰে আন 17টা প্ৰকল্পৰ উদ্বোধন মুখ্যমন্ত্ৰীগৰাকীয়ে হাইলাকান্দিত 197 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন মুখ্যমন্ত্ৰীৰ লগতে 26 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা আইনাখাল আনিপুৰ বজাৰ আছিফগঞ্জ পথছোৱা মুকলি কৰিলে জিলাখনত 131 কোটি টকাৰ আন 35টা প্ৰকল্প উদ্বোধন মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ মীৰা বৰঠাকুৰক আক্ৰমণৰ লক্ষ্য বিজুলী কলিতা মেধি মীৰা বৰঠাকুৰ টিভিত চিঞৰা নেত্ৰী টিভিত কথা পাতিবলৈ মই ৰাজনীতি কৰা নাই বুলি কলে টিভিত ওলোৱা উদ্দেশ্য মোৰ নহয় ৰাজ্যৰ উন্নয়ন কৰাহে মোৰ লক্ষ্য মন্তব্য গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ বিসংবাদ কংগ্ৰেছৰ উপসভাপতি পদৰ পৰা পদত্যাগ দিজেন শৰ্মাৰ টিকট বঞ্চিত হোৱাৰ ক্ষোভতে পদত্যাগ কৰিছে সেয়া আশংকা হাইকমাণ্ডৰ পৰা টিকট নোপোৱাৰ ইংগিত পাইছে ইতিমধ্যে দিজেন শৰ্মাই ভূপেন বৰালৈ দিলে পদত্যাগ পত্ৰ এ পি চি চিৰ ৰাজনৈতিক উপদেষ্টা পদত প্ৰদ্যুৎ বৰাক নিযুক্তি দিয়া হৈছে লোকসভা নিৰ্বাচনৰ ঠিক পূৰ্বে প্ৰদ্যুৎ বৰাক উপদেষ্টা পদত নিযুক্তি দিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই মঙলবাৰে এক জাননী যোগে এই কথা প্ৰকাশ কৰিলে এ পি চি চিৰ সভাপতিগৰাকীয়ে কংগ্ৰেছৰ নেতাক এতিয়া পৰিয়ালৰ লোকে নিৰ্বাচন খেলিবলৈ মানা কৰিছে যাৰ বাবে কংগ্ৰেছৰ নেতা নিৰ্বাচন খেলিবলৈ সাহস কৰা নাই জনসভাত অংশগ্ৰহণ কৰি মন্তব্য কৰিলে এইধৰণে মন্ত্ৰী অশোক সিংহালে আমি আমাৰ প্ৰাৰ্থী কিমান ভোটত জয় কৰাব পাৰোঁ তাৰহে প্ৰতিযোগিতা চলিছে বুলি কলে মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ প্ৰাৰ্থীজনৰ গৃহ বিভাগৰ বিশেষ নিৰ্দেশনা ৰাজ্যৰ থানাই থানাই বৈধ মাৰণাস্ত্ৰ জমা দিয়াৰ নিৰ্দেশনা সময়সীমা বান্ধি দিছে মাৰণাস্ত্ৰগৰাকীক আৰু নিৰ্বাচনৰ অধিসূচনা জাৰিৰ পূৰ্বে জমা দিব লাগিব মাৰণাস্ত্ৰ গুৱাহাটী মহানগৰীত 1418 অনুজ্ঞাপত্ৰৰ বিপৰীতে মাৰণাস্ত্ৰ আছে 1739টা বৰ্তমানলৈকে 305টা মাৰণাস্ত্ৰহে জমা হৈছে গুৱাহাটীৰ থানাত এতিয়ালৈকে চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা সোমবাৰে নিশা পৰ্যন্ত এ পি চি চিৰ নেতৃত্বৰে হোৱা আলোচনাত চূড়ান্ত নহ'ল কেইবাটাও আসনৰ সমষ্টিৰ প্ৰাৰ্থী এ পি চি চিয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকীও প্ৰাৰ্থীক লৈ সন্তুষ্ট নহয় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটি এ পি চি চিৰ সভাপতি ভূপেন বৰাই
প্রস্তুত করা তালিকার পর বাদ পড়ল কেবাগী প্রার্থী প্রতিটি সমষ্টিতে হেভিওয়েট প্রার্থী আগবাবলে নির্বাচনী যুঁজত নামাবলে ফোটা করে এটা চূড়ান্ত সিদ্ধান্ত লওয়া নাই তালিকা প্রকাশ করা নাই কংগ্রেসে নিউজ এইটিনের হাতত আহি পড়া তথ্য অনুসরি ধুবুরী সমষ্টির কিন্তু রকিবুল হুসেনের প্রার্থিত্ব প্রায় খাটাং কংগ্রেসের প্রার্থী তালিকা এটা আনুষ্ঠানিকভাবে প্রকাশ হওয়া নাই যদিও কৌকলি স্থিতিরে কংগ্রেস কেন্দ্রীয় নির্বাচন কমিটিয়ে গ্রীন সিগন্যাল দিছে কেবাগী প্রার্থীক নগা লোকসভা সমষ্টিত গৌরব গগৈ প্রার্থিত্ব দিয়াটো নিশ্চিত কাজিরঙা লোকসভা সমষ্টির লোজনাটিক গ্রীন সিগন্যাল দিয়া হয়েছে করিমগঞ্জের বেঠাই গাঁওর একটা পরিয়ালক বেয়াকৈ প্রহারের ঘটনা আঞ্চলিক পরিষদের সদস্য কমরুল ইসলামের প্রতিবেশী আব্দুল বাসিতর ঘর আক্রমণ করার অভিযোগ ভুক্তভোগী পরিয়ালের এজাহার আর ভিডিও ফুটেজের ভিত্তিতে আরক্ষী আটক করেছে কমরুল ইসলামক এবার লোকসভা নির্বাচনত ভোটার পার্টি ইন্টারন্যাশনাল নামের পার্টিটে দিব প্রার্থী আর নির্বাচনের পূর্বে গোয়ালপাড়া দেখা গেল বিপিআই দলের কর্মী সভা জেলাখনের কোলমারি স্থিত রাজা বীর পরশুরাম রাভা সভাকক্ষত এসপ্তাহ ধরে চলি আছে কর্মী সভা দলটো বিরোধীক তীব্র সমালোচনা মন্ত্রী অশোক সিংহালের বিরোধী দল ঠক নগাবজর দল বলে করলে মন্তব্য রঙাপড়ার এখন জনসভাত অংশ লৈ করলে মন্তব্য কংগ্রেসে করলে তীব্র সমালোচনা নাগরিকত্ব সংশোধনী আইন দেশত বলবৎ করার পিছতে রাজ্যজুড়ি তীব্রতর হয়ে উঠেছে আন্দোলন তিনিচুকীয়া পুয়ায় চহরের মাজমজিয়া দেশের প্রধানমন্ত্রী গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রীর পুতলিকা দাহ করে সদৌ তাই আহো ছাত্র সন্থায় সাব্যস্ত করলে প্রতিবাদ তেরো সমষ্টিত কংগ্রেসের প্রার্থিত্ব প্রদান সন্দর্ভত প্রতিক্রিয়া প্রকাশ করলে মন্ত্রী পীযুষ হাজরিকার এই মুহূর্তে কংগ্রেসের টিকট কোনেও নির্বাচন খেলবলে নিবিচার সি ই সিত কি হয়েছিল আমি সকলো গম পাও বলে কলে পদবী থাকা প্রত্যেকজন তথাগঠিত নেতা সোনিয়া গান্ধী আর মল্লিকার্জুন খার্গে নির্বাচন খেলবলে নির্দেশ দিছে বলে মন্তব্য করেছে মন্ত্রীগিয়ে রঙিয়া লোকসভা নির্বাচনের ফলাফল সন্দর্ভত প্রতিক্রিয়া রঙিয়া বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার নির্বাচনী আয়োগের নির্বাচন ঘোষণাক লো অধীর অপেক্ষাত রাজ্যিক বিজেপি বিধায়ক সকলে নিজ নিজ সমষ্টির প্রচার প্রসারের অন্য সমষ্টিতো নির্বাচনী প্রচার চলার কথা কলে ভবেশ কলিতা দরং ওদালগুড়ি সমষ্টি দিলীপ শইকীয়া বিপুল ভোটত জয়লাভ করব বলে মন্তব্য ভবেশ কলিতার আনহাতে পঞ্চাশের পর আশি হাজারের ভোটের ব্যবধানত বরপেটা লোকসভা সমষ্টির মিত্রজোঁট প্রার্থী ফণীভূষণ চৌধুরী জয় হব বলে কইলে দাবি মানিকাটি আরক্ষীর পিছত সানমারী আরক্ষী গ্রেপ্তার করব অভিমন্যু ইন্দ্রাণী তহবিলদার ফটো ভাইরেল গোচর গ্রেপ্তার হব অভিমন্যু দাস আর 318/23 নম্বরের গোচর পুনের গ্রেপ্তার অভিমন্যু ইন্দ্রাণীর স্বামী রিতেশ তহবিলদারে তরা গোচরের ভিত্তিতে গ্রেপ্তার করা হব অভিমন্যু চারিদিন আরক্ষীর জিম্মত অভিমন্যুর মুখের পর ওলাইছে বহু ন ন তথ্য এসআই কেলেঙ্কারি মূল অভিযুক্ত দীপন ডেকার নামর বারে বারে জেরাত লৈছে নাম আর দীপন ডেকার হেনু লাখ লাখ টাকা পাবল আছে অভিমন্যুয়ে কয়লা ব্যবহার নামত জীবনের পর অভিমন্যুয়ে হেনু লৈছিল লাখ লাখ টাকা ধুবুরীর নকল সোণর বিরুদ্ধে চলিল আরক্ষীর বৃহৎ অভিযান বৃহৎ পরিমাণের নকল সোণর দুজনক গ্রেপ্তার করেছে লক্ষীপুর বিপুরিয়া নকল সোণর এক্সপার্ট নাজিবুর রহমানক ধুবুরীর নকল সোণ বনায় থাকা অবস্থাতে গ্রেপ্তার করলে আরক্ষী করিমগঞ্জের সুরাইবাড়ীত পুনর্বোজন পরিমাণের নিচা জাতীয় কফ সিরাফুল জব্দ ত্রিপুরালে গিয়ে থাকা অবস্থা এখন ট্রাকের পর জব্দ হয়েছে 9700 বটল ফেন্সিডাইল আর এসকাফ কফ সিরাপ আন সামগ্রীর সঙ্গে গোপনে লো আনা হয়েছিল এই নিচা জাতীয় সামগ্রীখিন রাজ্যত অব্যাহত আছে গরু চোর সন্ত্রাস মঙ্গলবার পুৱতিনিশা রহার বগরীগুড়ির পর চুরি হয় চারিটাকৈ গরু বগরীগুড়ির শশী লস্কর নামের ব্যক্তিজনক ঘরের গোহালির পর চুরি করেছে গরু কেটা এই সন্দর্ভত থানা দিছে এজাহার বঙ্গাইগাঁওত দুর্নীতিগ্রস্ত লাভ মণ্ডলক গ্রেপ্তার দুর্নীতি নিবারক আর তদারকী শাখার জালত পড়েছে লাভ মণ্ডল গেন্দুমোহন নাথ মঙ্গলবার 5000 টাকা উৎকোচ লো জালত পড়েছে নাথ বটদ্রা শিলপুখুরী গাঁও নিশা দুর্বৃত্তর জ্বলাই দিলে নামঘর এই ঘটনার পিছতে খিলঞ্জীয়া লোকের বসতি প্রধান গাঁওখনের রাইজ শঙ্কিত হয়ে আছে ঘটনার পিছতে ঘটনাস্থলী মরিগাঁও জেলা আরক্ষী অধীক্ষক উপস্থিত হয়ে আরম্ভ করেছে তদন্ত গহপুরত ভুয়া ইন্ডিয়ান আর্মিয়ে গার্মেন্টসত প্রবেশ করে রাইজক দিছে রামঠগন ঘরে ঘরে গিয়ে কুলার বিক্রি করার নামত গহপুর দাঁত কলা গ্রাহকের রামঠগন দিতে হাতে লুটে ধরা পড়লে তিনজনক ভুয়া ইন্ডিয়ান আর্মি অর্থাৎ তিনজন ভুয়া লোক আর তিনটা প্রবঞ্চকক রাইজে আটক করে তারপরে গতাই দিয়ে গহপুর আরক্ষী ভিতর তিনজনের ঘর হয়েছে উত্তর প্রদেশ ঢেকিয়াজুলি দিন দুপুরতে ছাগলী চুরি ঘটনা বিলাসী বাহন লৈ ছাগলী চুরত নামি পড়লে সমগ্র বিশ্ব সিসিটিভির বন্দী ঢেকিয়াজুলির নারায়ণপুরা পেট্রোল পাম্পর সমীপতে সংঘটিত চুরিকাণ্ড দীর্ঘদিন ধরে ঢেকিয়াজুলির বিভিন্ন ঠাইত সংঘটিত হয়েছিল ছাগলী চুরির ঘটনা বুধবারে জাগিরোডর বাচলি সেমি কন্ডাক্টর প্রকল্পের আধারশিলা স্থাপন করব প্রধানমন্ত্রী নরেন্দ্র মোদী আর 27,000 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হবলীয় এই সেমি কন্ডাক্টর প্রকল্প আধারশিলা অনুষ্ঠানত সমবেত হব 20,000 অধিক লোক বুধবারে পুয়া 9 বজাতে প্রকল্পস্থলীত উপস্থিত হব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা তারপরে প্রধানমন্ত্রীগুলো ভার্চুয়ালি আধারশিলা স্থাপন করব দেশের অন্যতম সর্ববৃহৎ প্রকল্পটোর প্রকল্পস্থলীত ব্যাপক প্রস্তুতি চলাইছে মরিগাঁও জেলা প্রশাসনে মঙ্গলবারে প্রকল্পস্থলী পরিদর্শন করলে মন্ত্রী পীযুষ হাজরিকায় বিটিআর সদর কোকরাঝার চহরের গ্রীনফিল্ডত মঙ্গলবারে বিজেপির জনজাতি মোর্চার এখন প্রাক নির্বাচনী সভার আয়োজন করা হয় এই সভাতে লোকসভা নির্বাচনের স্থিতি শক্তিশালী করার উপর আলোচনা করা হয় সভাত মুখ্য অতিথি হিসাবে অংশগ্রহণ করে বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে তামুলপুৰা জিলা হরণীয়া কছাৰী ছাত্র সন্থার উদ্যোগত গণধর্ণা কার্যসূচী রূপায়ণ করা হয়েছে হরণীয়া কছাৰীর বন্ধ হয়ে থাকা জনজাতি প্রমাণপত্র অতি শীঘ্রে মুক্তি করে দিবল দাবি আর হরণীয়া কছাৰীর স্বায়ত্তশাসিত পরিষদ প্রদান করার দাবিতে হয়েছে প্রতিবাদ
আমিনগাঁৱৰ আগিয়াথুৰি ৰেল ষ্টেচনৰ পৰা ৰঙিয়া হৈ নিউ বঙাইগাঁৱলৈ ৰেল লাইন দ্বৈতকৰণৰ শুভাৰম্ভণি কৰা হৈছে। মঙলবাৰে আহমেদাবাদৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে আনুষ্ঠানিকভাৱে ৰেল লাইনৰ দ্বৈতকৰণৰ শুভাৰম্ভণি কৰিলে। আই টি এম আছোৱাত অনুষ্ঠিত হয় গুৱাহাটী উন্নয়নৰ দিশে এটি সবলফুল শীৰ্ষক এটি অনুষ্ঠান আৰু এই অনুষ্ঠানত উদ্বোধন কৰা হয় 9টা সভাগৃহ, 17টা ৰাজহুৱা কোষাগাৰ আৰু 9খন শ্মশানো। লগতে আদাবাৰী নিৰ্মাণ কৰা জাবৰৰ এম আৰ এফ কেন্দ্ৰও উদ্বোধন কৰিলে জলসিঞ্চন বিভাগৰ মন্ত্ৰী অশোক সিংহালে। ৰঙাপাৰা পাৰ্শ্বৱৰ্তী অঞ্চুময়ত মন্ত্ৰী অশোক সিংহালক বৃহত্তৰ অঞ্চলটো ৰাইজে উষ্মভাৱে আদৰণি জনায়। চতিয়া বিধানসভা সমষ্টিৰ পৰা একাংশ গাঁও নতুনকৈ ঢেকীয়াজুলি বিধানসভা সমষ্টিত অন্তৰ্ভুক্তি হোৱাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চুময়ত উপস্থিত হোৱা মন্ত্ৰী অশোক সিংহালক বড়ো সম্প্ৰদায়ৰ ৰাইজে উষ্মভাৱে আদৰণি জনায়। নলবাৰী মুকালমুৱাৰ দুখন বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে 14 কোটি টকাৰ আঁচনিৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। অসম চৰকাৰৰ আৰ আই ডি এফ আঁচনিৰ অধীনত মুকালমুৱাৰ ৰঘুনাথ চৌধুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়খনত 7 কোটি টকা আৰু এন আই ডি এ আঁচনিৰ অধীনত ৰামপুৰৰ জনতা হাইস্কুলত 7 কোটি টকা প্ৰদান কৰিছিল। মঙলবাৰে বৰচলাৰ ঠেলামৰা শোণিতপুৰ সংসদীয় সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক উষ্ম আদৰণি জনালে বিজেপিৰ কৰ্মীসকলে। বাইক ৰেলী, গায়ন, বায়ন, বিহু নৃত্য, ঝুমুৰ নৃত্যই আৰু বাগৰুম্বা নৃত্যৰ দলে শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তক জনালে উষ্ম আদৰণি। ৰঙিয়া ৰেল ডিভিশ্যনৰ উদ্যোগত মঙলবাৰে দুধনৈ ৰেল জাংচনত আয়োজিত এক অনুষ্ঠানৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি কেইবাটাও আঁচনি উদ্বোধন কৰে। দুধনৈ ৰেল জাংচনৰ উন্নয়নৰ লগতে দুধনৈ এক ষ্টেচন এক সামগ্ৰী আঁচনিৰ অধীনত নিৰ্ধাৰিত প্ৰকল্প উদ্বোধন কৰা হয় অনুষ্ঠানত। সৰুপথাৰ ৰেলৱে ষ্টেচনতো এক ষ্টেচন এক প্ৰডাক্টৰ শিলান্যাস কৰিলে। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মঙলবাৰে গুজৰাটৰ আহমেদাবাদৰ পৰাই দেশৰ 37টাকৈ ৰেলৱে ষ্টেচন, ৰেল বিভাগৰ বহুকেইটা গুৰুত্বপূৰ্ণ তথা উন্নয়নমূলক কাম কাজৰ ভাৰ্চুৱেলি শিলান্যাস কৰে। লোকসভা নিৰ্বাচনৰ পূৰ্বে পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবীত প্ৰতিবাদ। ভোট ফৰ অ' পি এছ শ্লোগানেৰে ৰাইজৰ কাষলৈ যাব চৰকাৰী কৰ্মচাৰী। বৰপেটাত চৰকাৰী কৰ্মচাৰী দুঘণ্টীয়া অৱস্থান সমূহত কাৰ্যসূচী ৰূপায়ণ। ধেমাজি জলসম্পদ বিভাগৰ কাৰ্যালয় সন্মুখত এই যে ৱাই পিৰ প্ৰতিবাদী কাৰ্যসূচী আৰু গাই নৈৰ দুয়োপাৰৰ মথাউৰি বিজ্ঞানসন্মতভাৱে শীঘ্ৰে নিৰ্মাণ কৰা আৰু চুনামি চুমনি গাঁৱৰ পৰা ক্ষমা কৰিব আমগুৰি পি ডব্লিউ ডি বিভাগৰ দলঙলৈ নিৰ্মাণ কৰি থকা মথাউৰিটো বেকাকৈ নিৰ্মাণ কৰি থকাৰ পৰিৱৰ্তে পোনকৈ নিৰ্মাণ কৰাৰ দাবীতে অসম জাতীয়তাবাদী যুৱ পৰিষদ ধেমাজি জিলা সমিতিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। বিকাশৰ যাত্ৰা কাৰ্যসূচীৰ অধীনত বঘৰাত 72 কোটি টকীয়া এটা পথৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী বিজু হাজৰিকা। আধাৰশিলা স্থাপন কাৰ্যসূচীৰ পিছতে সংবাদ মাধ্যমৰ সন্মুখত নৰেনজ্যোতি গগৈ কৰিলে তীব্ৰ সমালোচনা। এইবাৰ তৃতীয়টো নিৰ্বাচনত বেয়াকৈ মুখ থাকে চা খাব অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী। তামোলপুৰৰ কুমাৰীকাটাস্থিত উত্তৰ পূৰ্বাঞ্চলৰ পতঞ্জলি যোগপীঠ ট্ৰাষ্টৰ নতুনকৈ নিৰ্মাণ কৰিবলগীয়া ভৱনটোৰ বাবে ভূমিপূজন কৰা হৈছে। মঙলবাৰে ভূমিপূজন কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়ন মন্ত্ৰালয়ৰ মন্ত্ৰী বি এল বাৰ্মা আৰু পতঞ্জলিৰ সাধাৰণ সম্পাদক আচাৰ্য বালকৃষ্ণ দেৱে। জোনাইখানাৰ নিশা উত্তপ্ত পৰিস্থিতি মিচিং স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন সদস্য সন্মিলিত গণশক্তি অসম দলৰ প্ৰাক্তন নেতা ৰাজু মেডকক আটক কৰাক লৈ জোনাই আৰক্ষী থানাও ঘেৰাও কৰিলে। সমৰ্থকে আৰু আদৰ্শ অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ আঁচনিৰ দুৰ্নীতিৰ অভিযোগতে আটক কৰা হৈছে। ধনুমগাৰ দেওশিলা বনাঞ্চলত এটা বনৰী হাতীৰ মৃত্যুক লৈ চাঞ্চল্য। মঙলবাৰে পুৱা উদ্ধাৰ হোৱা বনহস্তীটোৰ মৃতদেহ নিশা দেওশিলা নৈ পানী খাবলৈ নামি নৈৰ পৰা উঠিবলৈ লওঁতেই ঢলি পৰিছিল হাতীটো হয়তো আৰু বনহস্তী অসুস্থ হৈ মৃত্যু ঘটাৰ সন্দেহ কৰিছে বন বিভাগে। সাক্ষৰতা আৰু সাংখ্যিকতাৰ বুনিয়াদ শীৰ্ষক পৰীক্ষাগাৰ মুকলি কৰা হৈছে। ৰাজ্যৰ ভিতৰতে প্ৰথমটো এই পৰীক্ষাগাৰ মুকলি। উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা পৰীক্ষাগাৰটো মুকলি কৰিলে মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই আৰু এই অনুষ্ঠানতে উপস্থিত থাকে মেট্ৰ জিলা আই এ এছ দীপিকা চৌধুৰী। বৃহস্পতিবাৰে ঘোষণা হ'ব গুণোৎসৱৰ ফলাফল। 3টা পৰ্যায়ত ৰাজ্যত অনুষ্ঠিত হৈছিল গুণোৎসৱ। গুণোৎসৱৰ পৰা শিক্ষাৰ্থীয়ে লাভ কৰিব 10 শতাংশ নম্বৰ। প্ৰথমবাৰৰ বাবে বছৰেকীয়া পৰীক্ষাৰ লগতে সংলগ্ন কৰা হ'ব নম্বৰ। গহপুৰ চহৰৰ মাছমজিয়া ধেনু ধৰাত অনুষ্ঠিত সমূহীয়া বিবাহ পৰ্ব। 25 জোৰা দৰা কইনা একেলগে হোমক সাক্ষী কৰি পহিল ৰভাতলিত। অসম বৈদিক বৈষ্ণৱ মহাসভাৰ গহপুৰ জিলা সমিতিৰ উদ্যোগত গহপুৰ আঞ্চলিক সমিতিৰ সহযোগত এই সমূহীয়া বিবাহ অনুষ্ঠিত কৰা হয়। ৰঙিয়াৰ সমীপৰ ধূলাপুৰীত বিধংসী অগ্নিকাণ্ড দাও দাওকৈ জ্বলি উঠিল ক্ষুদ্ৰ ব্যৱসায়িক প্ৰতিষ্ঠান এখন। শফিকুল ইছলামৰ ঘৰ আৰু তেওঁৰ ব্যৱসায়িক প্ৰতিষ্ঠান জুইৰ লেলিহান শিকাই মুহূৰ্তৰ ভিতৰতে আৱৰি ধৰিলে ঘৰটো। জুই জাহ গৈছে নগদ ধন লগতে ব্যৱসায়ৰ সা সামগ্ৰী আৰু উপৰিও লাগতিয়াল নথি পত্ৰ। নাজিৰা গেলেকী দেওপানীত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দিয়ালৈ গৈ পথৰ কাষৰ এজোপা গছত এই দুৰ্ঘটনাত দুই বাইক আৰোহীৰ মৃত্যু ঘটিছে। মৃত দুজন মেজেংগা কেটেকীবাৰীৰ আছফিক আলী আহমেদ আৰু নাজিৰা চেকনি গাঁৱৰ অবিনাশ দাস। বাক্সা বৰমাত হাৰিয়ানাৰ পৰা অহা এটা প্ৰতিষ্ঠানে পুৰণি পকী চাপৰ গৃহ ওখ কৰাৰ কাম চলাই আছে। এই অত্যাধুনিক প্ৰযুক্তিৰে কেৱল ঘৰ ওখ কৰাই নহয় এটা ঘৰ আন ঠাইলৈকেও নিব পৰা এটা প্ৰযুক্তি এতিয়া বহুজনৰ মনলৈ আনিছে আশাৰ বতৰা।
ছবিগৃহলৈ আহি আছে স্বাৱলম্বনৰ মিডিয়া এণ্টাৰটেইনমেণ্টৰ বেনাৰত নিৰ্মাণ কৰা স্বাৱলম্বন মিডিয়া এণ্টাৰটেইনমেণ্টৰ বেনাৰত নিৰ্মাণ হোৱা ছবি হোৱাইট এংগল আৰু ছবিখনৰ মুক্তিৰ প্ৰাক্ষণত ছবিখনৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি সম্বৰ্ধনা জনোৱা হয় কেইবাগৰাকীও জ্যেষ্ঠ সাংবাদিকক এই ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে তপন দাসে বেংগালুৰুৰ কোৰমংগলা প্ৰেক্ষাগৃহ শ্ৰীৰাম বিজয় অংকীয়া ভাওনা প্ৰদৰ্শন আৰু বি বি ক্ৰিয়েশ্যনৰ প্ৰতিষ্ঠাপক সম্পাদক বসন্ত বৰুৱাৰ পৰিকল্পনা আৰু পৰিচালনাৰে মঞ্চস্থ কৰা হৈছে ভাওনাখনি বিশিষ্ট অভিনেত্ৰী চেতনা দাস শুভম দত্ত অংশুমান লাহনকে ধৰি বহুকেইগৰাকী নবীন প্ৰবীণ শিল্পীয়ে অভিনয় কৰে বি বি ক্ৰিয়েশ্যনৰ উদ্যোগত তথা অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয় আৰু অসম ছচাইটি বেংগালুৰুৰ সহযোগত অনুষ্ঠিত হৈছে শ্ৰীৰাম বিজয় অংকীয়া ভাওনাখন আৰু এই অনুষ্ঠানটোত উপস্থিত থাকে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বঁটা প্ৰাপক চলচ্চিত্ৰ নিৰ্মাতা ডঃ ববি শৰ্মা বৰুৱা লোকসভা নিৰ্বাচনৰ পূৰ্বে উন্নয়নৰ সম প্ৰধানমন্ত্ৰীৰ প্ৰধানমন্ত্ৰী অভিধান আৰু আধাৰশিলা স্থাপন কৰিব 112টা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্পৰ অভিলাষী ঘাইপথ প্ৰকল্পৰ ব্যয় 1,00,000,000,000 টকা গোলাঘাটত সংঘটিত হৈছে চাঞ্চলকৰ হত্যাকাণ্ড কনিষ্ঠ পুত্ৰ দাৰেঘপীয়া হত্যা কৰিলে পিতৃক পিতৃ বুবুল বৰাক হত্যা কৰি বুদ্ধি থলে বিচনাৰ তলত আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পুত্ৰ পিংকু বৰাক আৰু গোলাঘাটৰ জ্যোতি নগৰত সংঘটিত হৈছে ঘটনাটো সোমবাৰে অগ্ৰদূত ভৱনত উন্মোচন কৰা হয় মোহিনী মোহন গোহাঁই বৰুৱাৰ এখনি গ্ৰন্থ বিভিন্ন মানুহ বিভিন্ন ব্যক্তি ধৰ্ম কৰ্ম আৰু বিভিন্ন সমাজ নামৰ গ্ৰন্থখন মুকলি কৰিলে বিশিষ্ট সাহিত্যিক কনকসেন ডেকাই জাগীৰোদস্থিত নগাঁও কাগজ কলৰ চহুদত থকা কেন্দ্ৰীয় বিদ্যালয়খনত এতিয়া অচল অৱস্থা মৰিগাঁও জিলাৰ একমাত্ৰ কেন্দ্ৰীয় বিদ্যালয়খনত বিগত 3টা বছৰে নামভৰ্তি বন্ধ হৈ আছে অন্ধকাৰৰ দিশে যেন ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতে গতি কৰিছে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খাট্টাৰে কৰিলে পদত্যাগ মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতে ভংগ হ'ল হাৰিয়ানা চৰকাৰ পদত্যাগ কৰিলে খাট্টা মন্ত্ৰীসভাৰ মন্ত্ৰীবৃন্দই লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত খাট্টাৰৰ পদত্যাগ আৰু মিত্ৰতা ভংগ কৰিলে জে জে পি পাৰ্টীয়ে হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী নায়াব সিং চাইনী মঙলবাৰে বিয়লি 4:00 বজাত শপত গ্ৰহণ কৰিলে চাইনীয়ে জননায়ক জনতা পাৰ্টী মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিতত ভংগ হল মনোহৰ লাল খাট্টৰ চৰকাৰ দুপৰীয়া পদত্যাগ কৰিলে হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পদত্যাগৰ পিছতে ভংগ হল হাৰিয়ানা চৰকাৰ লোকসভা নিৰ্বাচনৰ ঠিক প্ৰাক্ষণত পদত্যাগ খাট্টৰ বিজেপিৰ সৈতে মিত্ৰতা ভংগ জে জে পিৰ জে জে পি নেতা দুষ্যন্ত চৌতালা আছিল উপ মুখ্যমন্ত্ৰী চৰকাৰত আৰু সোমবাৰে জে পি নাড্ডাৰে বৈঠক আছিল দুষ্যন্ত চৌতালাৰ বিজেপি জে জে পিয়ে এৰি নিদিলে এখনো লোকসভাৰ আসন তাৰ পিছতে ভংগ হল বিজেপি জে জে পিৰ মিত্ৰতা মনোহৰ লাল খাট্টৰ পদত্যাগৰ পিছতে বিজেপিৰ নতুন বিধানী দলৰ নেতা নিৰ্বাচনৰ বাবে হোৱা বৈঠকত নেতা নিৰ্বাচন কৰিলে নায়াব সিং চাইনী মধ্যপ্ৰদেশৰ ৰায়চেনত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বৰযাত্ৰী কঢ়িওৱা বাহন মহতিয়ালে ডাম্পাৰে আৰু ভয়ংকৰ দুৰ্ঘটনাত 6 জন লোকৰ মৃত্যু ঘটাৰ লগতে আহত হৈছে 11 জন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মঙলবাৰে গুজৰাটৰ পৰা 85,000 কোটি টকাৰ উন্নয়নমূলক কামৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে 10খন নতুন বন্দে ভাৰত ৰেলৰ ফ্লেগ অফ কৰিলে মঙলবাৰে আহমেদাবাদৰ সাবৰমতীস্থিত মহাত্মা গান্ধী আশ্ৰমত উপস্থিত হ'ল দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু তেওঁ কোচৰা আশ্ৰম উদ্বোধন কৰাৰ লগতে গান্ধী আশ্ৰম স্মৃতি কোঠাৰ মাষ্টাৰ প্লেনো উন্মোচন কৰিলে 1,200,000,000 টকা ব্যয়েৰে সাবৰমতী আশ্ৰমৰ পুনৰ নিৰ্মাণৰ প্ৰকল্প মুকলি দাণ্ডী যাত্ৰাৰ বৰ্ষপূৰ্তিত বাপুৰ স্মৃতি বিজড়িত সাবৰমতী আশ্ৰম আৰু কোচৰা আশ্ৰম দৰ্শন প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰিলে 120 একৰৰ পৰা 5 একৰলৈকে সাবৰমতী আশ্ৰম সংকুচিত হৈ অহাৰ বাবে পূৰ্বৰ চৰকাৰক দোষাৰোপ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাজস্থানৰ জয়সালমেৰত বায়ুসেনাৰ তেজছ হেলিকপ্টাৰ দুৰ্ঘটনা প্ৰতিৰোধ হ'ল আৰু জলছেমাৰত জৱাহৰ কলনীত ভূপতিত হয় হেলিকপ্টাৰখন এটা হোষ্টেলৰ সমীপত বাগৰি পৰিল হেলিকপ্টাৰখন পশ্চিমীয়া ধুমুহাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ সমগ্ৰ দেশতে বতৰৰ দ্ৰুতগতি সলনি হৈছে আই এম ডিৰ পূৰ্বাভাস অনুসৰি অহা 3 দিনত মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত বৰষুণৰ সম্ভাৱনা 13 আৰু 14 মাৰ্চত জম্মু কাশ্মীৰৰ লাডাখ হিমাচল প্ৰদেশ উত্তৰাখণ্ডৰ বজ্ৰপাতৰ আশংকা পুনৰ ক্ৰিকেটলৈ ঘূৰি আহিব ঋষভ পন্ত আৰু ক্ৰিকেটাৰগৰাকী খেলৰ বাবে সম্পূৰ্ণ সক্ষম হৈছে বুলি ঘোষণা চিকিৎসকে কৰিছে 2024ৰ আই পি এলত দেখা যাব উইকেট কিপাৰ ঋষভ পন্তক আৰু 14 মাহ পূৰ্বে ভয়ংকৰ দুৰ্ঘটনাত কোনোমতে প্ৰাণ ৰক্ষা পৰিছে 2022চনৰ 30 ডিচেম্বৰত সংঘটিত হৈছিলে ভয়াৱহ দুৰ্ঘটনা ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ।